এতিয়া ইণ্ডাষ্ট্ৰীটো কি খবৰ তোমালোকৰ? আশা কৰো তোমালোকে সকলোৱে ভালেই আছা, এনেদৰে আগলৈকে ভালেই থাকিব। তো এইবাৰ SSC GD 2023ত আমাৰ অসমৰ ল'ৰা প্ৰায়ভাগে মানে ফাৰ্ষ্ট চইচটো আছাম ৰাইফলত দি থৈছে। তো আছাম ৰাইফলত এইটো কাৰণে দিছে মানে ইণ্ডিয়ান আৰ্মি ড্ৰেছযোৰ পিন্ধিবলৈ বহুত ইচ্ছুক, কাৰণ যেতিয়া পৰা ডিফেন্স লাইফৰ কথা গম পোৱা গৈছে না, তো আমিও যেতিয়া পৰা সৰু পৰা গম পাইছোঁ যেতিয়ালৈ মানে ডিফেন্স লাইফত চাকৰি কৰিম, তো মুখত এটাই শব্দ আহে আৰ্মি। স্কুলতো যেতিয়া সৰুতে মাষ্টৰ মাষ্টৰ সৰুতে ডাঙৰ হ'লে কি কবি, আৰ্মি কৰিম বুলি কওঁ। তো সেই আৰ্মি ড্ৰেছযোৰ পিন্ধা চখটো চবেই আছে। তো সেইটো কাৰণে বহুত ল'ৰাই ফাৰ্ষ্ট চইচটো আছাম ৰাইফল দিছে। সঁচা কথা ক'বলৈ গ'লে আছাম ৰাইফলেই হওক বা আৰ্মিয়ে হওক, ড্ৰেছযোৰ ময়ো বহুত ভাল পাওঁ। মই সেইটো কাৰণে বহুত কষ্ট কৰিছিলোঁ কিন্তু নাপালোঁ, কপালত CRP আছিলে কাৰণে CRP পালোঁ। কিন্তু যিসকলে দি থৈছে আছাম ৰাইফলত, তো সেইসকলৰ বাবে আজি ভিডিঅ' এটা বনাবলৈ আৰম্ভ কৰিলোঁ। অনলি আছাম ৰাইফলৰ গোটেই ডিটেইলছ আমি খুলি চালি চাম, ক'ৰ পৰা আৰম্ভ হৈছিলে, কেনেকুৱা চাকৰি, ট্ৰেইনিংটো কেনেকুৱা হ'ব, দৰমহা কেনেকুৱা হ'ব, বলক আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। তো আমাৰ ইণ্ডিয়াত যিমানবিলাক পেৰামিলিটাৰী ফৰ্চ আছে, তো এইবিলাক পিছত হৈছে। সবচে প্ৰথমতে আছাম ৰাইফল হৈছিলে, আছাম ৰাইফলক সবচে প্ৰথমতেই গঠন কৰা হৈছিলে। আৰু এইটো ইণ্ডিয়া মানে গঠন কৰা নাছিলে, ইয়াক গঠন কৰিছিলে ব্ৰিটেইনে। ব্ৰিটেইনে যেতিয়া ভাৰতবৰ্ষত ৰাজত্ব কৰিছিল না, তো এইখিনি টাইমত আহি কেনে আমাৰ ইণ্ডিয়া আহি অসমত পাইছিলেহি। তো অসমত আহি দেখিলে যে অসমত বহুত ভাল বস্তু আছে, কি আছে, চাহ বাগিচা আছে। তো সেইটা ধুনীয়াকৈ চাহ বাগিচাবিলাক বনালে, বনাই কেনে দেখিলে কি চাহ বাগিচাবিলাক ধুনীয়াকৈ বনালে হয়, কিন্তু এইবিলাক মানে চোৱা চিতা কৰিব লাগিব। কাৰণ সেইখিনি টাইমত আমাৰ অসমত বহুত বেছি হেৰি হাতী আছিলে, বনৰীয়া হাতী হওক, বনৰীয়া বহুত জীৱ জন্তু আছিলে যিবিলাকে চাহ বাগিচাবিলাক নষ্ট কৰে, ধ্বংস কৰে। তো সিহঁতক চোৱা চিন্তাটো কি, ব্ৰিটেইনৰ মানুহবিলাকতো ভয় খাই না, কৰিব নোৱাৰে সিহঁতে, আমাৰ অসমৰ মানুহ লাগিব কৰিবৰ কাৰণে। তো আমাৰ অসমৰ 750জন চিপাহী সিহঁতে নিয়োগ কৰিছিলে। সেই 750জন চিপাহীক সিহঁতে নাম দিছিলে কাছাৰ লেবি বুলি কেনে। সেইখিনি টাইমত আছাম ৰাইফল বুলি দিয়া নাছিলে, কাছাৰ লেবি বুলি কেনে নাম দিছিলে। সেই 750জন মানে চিপাহীয়ে গোটেই চাহ বাগিচাবিলাক চোৱা চিতা কৰিছিলে। আছাম ৰাইফল নামটো হোৱাৰ আগত আছাম ৰাইফলৰ যিখিনি চিপাহী আছিলে আৰু সিহঁতৰ ইউনিটটোৱে হওক বা সংগঠনটোৱে হওক, আৰু তো নামটো তিনিবাৰ চেঞ্জ কৰা হৈছিলে। এবাৰ দিবা নহয় তিনিবাৰ চেঞ্জ কৰিছে, কাৰণ ব্ৰিটেইনত কেনেকুৱা, কোনোবা এজন ডাঙৰ অফিচাৰ আছিলে বহুত দিনৰ কাৰণে আছিলে, সি ট্ৰেঞ্চফাৰ হৈ গ'ল, আকৌ বেলেগ এজন আহিলে, তো এজনে আকৌ বেলেগ এটা নাম দিলে, তো সেনেকৈ তিনিবাৰ নাম চেঞ্জ কৰিছিলে। তো 1883চনত ইয়াৰ নাম দিলে আছাম ফ্ৰণ্টিয়াৰ পুলিচ, তাৰপিছত আকৌ 1891চনত ইয়াৰ আকৌ নামটো চেঞ্জ কৰি কিনে দিলে আছাম মিলিটাৰী পুলিচ, তাৰপিছত আকৌ 1913চনত ইয়াৰ নামটো আকৌ চেঞ্জ কৰি দিলে, এবাৰ কি দিলে, ইষ্ট বেংগল এণ্ড আছাম মিলিটাৰী পুলিচ। তো এনেকৈ মানে নামটো তিনিবাৰমান চেঞ্জ কৰিছে, যায় যি মন যায় আৰু তাকে কৰি আছে আমাৰ আছাম ৰাইফলৰ চিপাহীখিনিৰ লগত। তাৰপিছত 1917চনত ইয়াৰ নামটো ফাইনেলি আছাম ৰাইফল দি দিলে, তাৰপিছত আৰু চেঞ্জ নহ'ল আৰু, আছাম ৰাইফল আছাম ৰাইফলে ৰখি গ'লগৈ। তাৰপাছত যেনেকৈ দিনবিলাক বাঢ়ি গ'ল, ইয়াৰ চিপাহী সংখ্যাবিলাকো বাঢ়ি গ'ল। তাৰপিছত যেতিয়া প্ৰথম বিশ্বযুদ্ধ আৰম্ভ হ'ল 1914চনৰ পৰা 1918চনলৈকে, তেতিয়া আমাৰ আছাম ৰাইফলৰ সৈন্য হেৰি পঠাইছিলে, 3000 সৈনিক মানে প্ৰথম বিশ্বযুদ্ধ যুদ্ধ কৰিবৰ কাৰণে পঠাইছিলে। তাৰপিছত ছেকেণ্ড বিশ্বযুদ্ধটো ম্যানমাৰ বৰ্ডত আমাৰ আছাম ৰাইফলে ভাগ লৈছিলে, বহুত ভাল প্ৰদৰ্শন কৰিছিলে আৰু বহুত ভাল যুদ্ধ কৰিছিলে বুলি আছে আৰু হিষ্ট্ৰীত লিখা, কিন্তু কি কৈছিলে নাজানো, ভালে কৰিব, কাৰণ আছাম ৰাইফল এনে নামটো আছাম ৰাইফল হোৱা নাই, ইয়াৰ ওপৰত বহুত বহুত লম্বা ইতিহাস আছে, এইটো ইমান দীঘলকৈ কৈ যোৱা নাই আৰু শ্বৰ্টলি কৈ গৈছোঁ অলপ। তো এইখিনি হ'ল আছাম ৰাইফলৰ অলপ সৰু সুৰা ইতিহাস, বেছি লম্বাকৈ কোৱা নাই আৰু, সৰুকৈ কৈছোঁ, অকণমান কৈছোঁ, বুজি ল'ব আৰু। তো এতিয়া কম আছাম ৰাইফলৰ ট্ৰেইনিংটো কেনেকুৱা, ইয়াৰ দৰমহাটো কেনেকুৱা। আৰু এটা কথা ক'বলৈ পাহৰি গৈছিলোঁ, আছাম ৰাইফলৰ বেটেলিয়ান কিমান আছে? তো আছাম ৰাইফলৰ বেটেলিয়ান আছে মুঠতে এতিয়া 46টা বেটেলিয়ান আছে আৰু ইয়াৰ 75,000ৰ ওপৰত সেনা আছে ইয়াৰ। তো ইয়াৰ ট্ৰেইনিঙৰ কথাটো ক'ব যাওঁ, ইয়াৰ ট্ৰেইনিংটো হ'ব 44 উইক ট্ৰেইনিং হ'ব, মানে সপ্তাহ 44 সপ্তাহ ইয়াৰ ট্ৰেইনিং হ'ব। আৰু ইয়াৰ ট্ৰেইনিংটো ইমান সহজ নহয়, ইণ্ডিয়ান আৰ্মি নিচিনা ট্ৰেইনিং কৰাব ইয়াত। তো ইয়াৰ 44 সপ্তাহ ট্ৰেইনিং কৰিবলৈ যাওঁতে না, যেতিয়া ট্ৰেইনিং কৰি কিনে ঘৰলৈ গুচি আহিবা, তোমালোকক ঘৰ মানুহে ভালকৈ চিনিয়ে নাপাব, তোমালোকৰ 8 কিলো 9 কিলোমান ৱেট কমি যাব, ইমান কষ্ট দিব মানে ট্ৰেইনিঙত। আৰু ইয়াৰ কামাণ্ডটো থাকে মানে ইণ্ডিয়ান আৰ্মি লেফটেনেণ্ট জেনেৰেলৰ তাত। তো ইয়াক ইণ্ডিয়ান আৰ্মিয়ে কামাণ্ড কৰে যেতিয়াতো ট্ৰেইনিংটো তাগৰা হ'বই, ইণ্ডিয়ান আৰ্মি নিচিনা হ'বই লাগিব। তো আছাম ৰাইফলৰ এটা বস্তু বেয়া লাগে, ইয়াত জিডি কাৰণে এক্সট্ৰা ভৰ্তি নহয়, যেনেকৈ অগ্নিবীৰ ওলায়, তো তেনেকুৱাকৈ নহয়। ইয়াত জিডি কাৰণে আহিব লগা হ'লে SSC ফালৰ পৰা আহিব লাগিব, কাৰণ ইয়াৰ অপেন ভৰ্তিটো হ'লে অনলি ট্ৰেডমেন আৰু টেকনিকেলৰ কাৰণেহে হয়। তো এনেকৈ জিডি কাৰণে ভৰ্তি নহয়, জিডি কাৰণে ভৰ্তি হ'ব লগা হ'লে SSC ফালৰ পৰা যাব লাগিব। তো কিন্তু ইয়াৰ দৰমহাটো আকৌ আৰ্মি নিচিনা নহয়, ইয়াৰ দৰমহাটো বাকী পেৰামিলিটাৰী ফৰ্চবিলাকৰ যেনেকুৱা তেনেকুৱাই। তো বাকী পেৰামিলিটাৰী ফৰ্চবিলাকৰ দৰমহা কিমান যদি নাজানা, তো ডেছক্ৰিপশ্যনত মই দুটা লিংক দিয়া আছে, CRPF আৰু BSFৰ চেলাৰী কিমান। তো সিহঁতৰ ভিডিঅ'কেইটা চালে তোমালোকে সম্পূৰ্ণ গম পাই যাবা পেৰামিলিটাৰী ফৰ্চৰ দৰমহা কিমান হ'ব, আৰম্ভৰ পৰা লাষ্টলৈ কিমান হৈ থাকিব। তো এইবাৰ যিমানবিলাক ল'ৰা ছোৱালীয়ে SSCত ফাৰ্ষ্ট চইচটো আছাম ৰাইফল দি থৈছা, তো আশা কৰোঁ, মোৰো সপোন আছিলে আছাম ৰাইফলত যোৱা বা ইণ্ডিয়ান আৰ্মিত যোৱা, তো মোৰ সপোনটো পূৰ হ'ল। তো মই আশা কৰোঁ তোমালোকৰ সপোন যাতে পূৰ হয়, তোমালোকে যাতে আছাম ৰাইফলত যাতে ভৰ্তি হোৱা আৰু আছাম ৰাইফলৰ বৰ্ডিযোৰ মানে ইণ্ডিয়ান আৰ্মি বৰ্ডিযোৰ যাতে তোমালোকে পিন্ধিবলৈ পোৱা, সেইযোৰ বৰ্ডি মোৰ পিন্ধা বহুত সপোন আছিলে, কিন্তু সপোন পূৰ নহ'ল।
কপালখন চিয়াপিত আছিল মানে চিয়াপি দিয়া ভিডিওটো আৰু বেছি দীঘলীয়া নকৰোঁ ইমানতে সমাপ্ত কৰিছোঁ যদি ভিডিওটো চাই ভাল লাগিছে লাইক নিশ্চয় কৰিবা আৰু লগৰ সমনীয়াৰ মাজত শ্বেয়াৰ কৰিবা মাজে মাজে তো আজিলৈ ৰাখিছোঁ ইমানতে জয় হিন্দ জয় ভাৰত।